Assalamualaikum friends, welcome back to my new blog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছৰিনৰ অন্য এটি ব্লগলৈ মই নাছৰিনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি ঘূৰিব আহিছিলোঁ, এতিয়া আমি ঘৰলৈ গৈ আছোঁ। ঘৰত গৈ আপোনালোকক দেখাই আছোঁ কি কৰিম কি নকৰিম, সকলোবোৰ শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। আজি মানে বহুত বেছি কুঁৱলী পৰি আছে আৰু এনেকুৱা হ'লে কালিৰ পৰা চুৱেটাৰ পিন্ধি আহিব লাগিব ৰাতিপুৱা সময়, যিহেতুকে ঠাণ্ডা বতাহো মাৰি আছে অলপ অলপ। ৰাতিপুৱাৰ চাহৰ লগত মই লৈ লৈছোঁ 2 চামুচ সিজোৱা চাউলৰ গুড়ি। আপোনালোকে খায়নে বাৰু গাখীৰ চাহৰ লগত চাউলৰ গুড়ি? মই কিন্তু খুবেই ভাল পাওঁ। মই চাহত চাউলৰ গুড়ি দি দিলোঁ। ইফালে স্বামীয়াই পিঠা লৈ আহিছে। কেনে বনাইছে পিঠা? আজি যিহেতুকে দেওবাৰ হয় আৰু আমাৰ দেওবাৰৰ ৰুটিনটো অকণমান বেলেগ হয়। আজিৰ দিনটোত কি কৰোঁ কি নকৰোঁ সকলোবোৰ শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। এতিয়া যিহেতুকে ঠাণ্ডা দিন আহি আছে, গতিকে ৰাতিপুৱা সময়ত বিচনা ঠিক ঠাক কৰাটোৱে একদম যুদ্ধৰ নিচিনা কাম হৈ পৰিব। কেইদিনমান পিছত লেপ কেঁথা ডাঙৰ ডাঙৰ ব্লেংকেট আৰু কটো যে কি ৰাতিপুৱা সময়ত গোটেইবোৰ জাপি কৰি ল'বলৈ আপোনাৰ আধা ঘণ্টা 1 ঘণ্টা সময় নহ'বগৈ। ফাইনেলি বিচনা জাপি কৰি হৈ গ'ল আৰু ইফালে মই সোফাৰ চাফ চাফাই কৰি আছোঁ আৰু স্বামীয়াক পঢ়িব দিছোঁ। তাই নিজে নিজে কি কি পঢ়ি আছে তাই জানিব আৰু ভুলে শুদ্ধই পঢ়ি আছে। মই সোফাখিনি চাফ চাফাই কৰি লওঁ, তাৰপিছত তাইক অকণমান পঢ়াই দিম। তাই যিহেতুকে চৰকাৰী স্কুলত পঢ়ে, গতিকে ইমান বেছি পঢ়াই দিয়াৰ টেনশ্যন নাই। বহুত বেছি পঢ়াই স্কুলৰ পৰা দিয়া নাথাকে বা হোমৱৰ্কো তেনেকুৱা সিমান বেছি নাথাকে। আগতে প্ৰাইভেট স্কুলত আছিলে, খুৰা যিহেতুকে চৰকাৰী স্কুলত চাকৰি কৰে, গতিকে সময়মতে থৈ আহিব নোৱাৰে বা আনিবগৈ নোৱাৰে। তেনেকুৱা কিছুমান অসুবিধাৰ কাৰণে আমাৰ কলনীৰ যিখন স্কুল আছে চৰকাৰী স্কুলতে তাইক দিয়া হ'ল। এয়া চাওক, আকৌ বতৰ বেয়া হৈ গ'ল, বৰষুণ আহি আছে। ইফালে আম্মাই মাছ বাচিব লৈছে। ইয়াত আছে মাগুৰ মাছ, 2টা তোৰা মাছ আৰু 1টা শিঙি মাছ। এই যে পাতবিলাক দেখিছে, মাছ চাফা কৰিবৰ কাৰণে লৈছোঁ। আমি কুদুৰা পাত বুলি কওঁ, আপোনালোকে কি পাত বুলি কয় কমেণ্ট কৰি জনাবচোন। চাইছেনে কিমান ধুনীয়াকৈ চাফা হৈ আছে। এইবিধ পাতেৰে মানে বৰালি মাছ, মাগুৰ মাছ এইবিলাক মাছ চাফা কৰিলে বহুত ধুনীয়াকৈ চাফা হয়। আমাৰ মাছ চাফা কৰে মানে মই ঘৰ মুচিব যাওঁ। সপ্তাহৰ বাকী দিনবোৰৰ কথা বেলেগ, মানে দেওবাৰ হ'লে ধুমুহা বৰষুণ যিয়ে নাহক ঘৰ মুচিবই লাগিব, গতিকে মই মুচি দি আছোঁ। আজি আমি বনাই আছোঁ কচু লতিৰে মাছ। কোনে কোনে কচু লতি খাই ভাল পায় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কচু লতি আচলতে ডাঙৰ শুকান মাছৰ লগতহে খাই বেছি ভাল লাগে, কিন্তু আজি শুকান মাছ নাই, সেইকাৰণে আমি মাছৰ লগত বনাই আছোঁ। কচু লতিখিনি বাছি লোৱা হৈ গৈছে।
এবাৰ উহাই ল'ম। কচুলতিখিনি উহাই লোৱা বুলি আপোনালোকে নাহাঁহিব আকৌ, বহুতে হয়তো ডাইৰেক্টো বনায়। তেনেকৈ বনালে মানে ডিঙিত খজুৱাৰ চান্সটো থাকি যায়, সেইকাৰণে আমি উহাই লওঁ। এইখিনিতে এটা সৰু ৰিকুৱেষ্ট কৰি থওঁ, যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে আপোনালোকে ক'ৰ পৰা চাই আছে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কচুলতি আৰু মাছেৰে মানে চৰচৰি টাইপৰ বনাই আছে, সেইকাৰণে এই পৰ্যায়ত গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছে। তেতিয়া কচুলতিখিনি ধুনীয়াকৈ সিজি যাব আৰু পানীও শুকাই যাব। যিহেতুকে গৰমৰ ছিজন গুচি গ'ল আৰু ঠাণ্ডা আহি পালে, গতিকে কুলাৰটো আমি কভাৰ চভাৰ লগাই ধুনীয়াকৈ সামৰি দিছোঁ। ইফালে আহি পালে সুমায়াৰ পাৰ্চেলত কি আছে আপোনালোকক দেখাই আছোঁ ৰ'ব। পাৰ্চেলত আচলতে আছে সুমায়াৰ woolen নাইট স্যুট। এইটো দেখি সামিয়াৰ খং উঠি গ'ল, তাইৰটো অহা নাই। আচলতে তাইৰ অৰ্ডাৰটো মই দেৰিকৈ দিছোঁ। সুমায়াৰটো কেনেকুৱা হয় সেইটো চাই লৈ তাৰপিছত সামিয়াৰটো ৰিচিভ কৰিম। এয়া চাওক কেনেকুৱা হৈছে কাপোৰযোৰ, আপোনালোকে কমেণ্ট কৰি জনাব। অৰ্ডাৰটো মই মিছোৰ পৰা দিছিলোঁ আৰু প্ৰাইচটো আছিলে 500 সামথিং। এতিয়া বনাই আছোঁ ৰাতিৰ ভাত। আজি মানে সামিয়া আৰু সুমায়াক মাতিছোঁ একেলগে ভাত খাম বুলি। তো মাংস আগতেই বনাই থোৱা আছিলে, তাকে গৰম কৰি আছোঁ মই আৰু ভাত বনাই আছোঁ। বাকী মাছ আৰু দালি আম্মাই বনাইছে।
মাংসটা মাগুর মাছ ডাল যিহেতুকে আমাৰ জইণ্ট ফেমিলি নহয় গতিকে কেতিয়াবা একেলগে খাম বুলি ভাবিলে আমাৰ আগতীয়াকৈ কৈ থৈ আহে যে আজি ৰাতি আমাৰ ঘৰত খাবলৈ আহিবা আৰু আজিও আম্মাই সন্ধিয়া সময়ত কৈ থৈ আহিছিলে গতিকে স্বামীয়াহঁতে পঢ়া শেষ হোৱাৰ পিছত আহিছে ভাত খাবলৈ ময়ো সিহঁতৰ লগত একেলগে ভাতকেইটা খাই ল'ম বুলি ভাবিছোঁ আমাৰ সুমায়াই মানে ব্ৰইলাৰ মাংসৰ বাহিৰে বেলেগ মাংস খাবই নোখোজে কিয় বেলেগ মাংস তাই নাখায় অকল ব্ৰইলাৰ মাংস ভাল পাই মই ভাত খোৱাৰ শেষত দেখাই আছোঁ আপোনালোকক এয়া চাওক তাই মাংস নোখোৱাৰ আচল কাৰণ মাংস দি ভাত খালেই তাই দাঁত খুচুৰি থাকিব দাঁতত বোলে মাংস লাগি থাকে সেইকাৰণে সদায় ব্ৰইলাৰ মাংস বিচাৰে ফটো তোলে না ফটো তুলতে গাল বিষয়ে যা লিপস্টিক লাগায় গায়ে পোস্টার দিবে